4 5 ত অলপমান 5s1 বহুত বেছি পিক কমিছে শিওর বেক পেইন হৈ আছিল বহুত মানে অলপ দিনৰ আগৰ পৰা তেতিয়া সেই আপোনাৰ ইয়াতে ফেসবুকত থৈ দিয়ে পালো হয় তেতিয়া কন্টাক্ট কৰা হ'ল কৰি মেলি এই ট্ৰিটমেন্টৰ কাৰণে হৈছে আৰু ইয়ালে ওকে বাই প্ৰফেশন কি কৰে আপুনি মই একাউন্টছত কৰো জব কৰি আছো ঠিক আছে টু হুইলাৰ চলায় ফ'ৰ হুইলাৰ চলায় ফ'ৰ হুইলাৰ নাই চলায় টু হুইলাৰ চলায় ঠিক আছে সিটিং জব আছে আপোনাৰ সিটিং জব ঠিক আছে কিমান ঘণ্টা বহে ডেইলি 6 to 7 hours ডেইলি 6 to 7 hours so daily 6 to 7 hours বহিলে বিকটো হ'বই ৰাইট আজি কেদিন হ'ল ইয়াতে আজি 5 days কমপ্লিট হ'ব ঠিক আছে so 5 নম্বৰ দিন কৰিলে এমআৰআই আনিছে আজি এমআৰআই আনিছো চাও এমআৰআইটো ফ'ৰ ফাইভত অলপমান 5s1 বহুত বেছি চাওক বেছি আছে 5s1 মেৰুস্মিতা দত্ত বেছি দিন হোৱা নাই কৰা কেতিয়া কৰিছিলে এইটো 16th of May নতুন হয় সো কোৰ পৰা কোৰলৈকে বিষ আছিল আপোনাৰ ইমানটো পৰছ ইমানটো খালি বেকতে আছে ভৰিলৈকে নাযায় সো ইয়াতে আহা পিছত এতিয়া কেনেকুৱা কিবা চেঞ্জেস আছে চেঞ্জেস নাই আছে মানে কি হল মই আগতে বেন হলে পুরা বেকটো মানে পেন হয় আকৌ আপোনাৰ সিটিং মানে পজিশনত থাকিলে তেও পেন হয় এতিয়া হেখিনি প্ৰবলেম নাই ব সো কিছুমান ক্লিপস আপোনালোকে চাব এতিয়া আশা কৰো ভাল লাগিলে শেয়াৰ কৰি দিব ভিডিওটো শেয়াৰ কৰিলে কাৰোবাৰ বিষ ভাল হৈ যাব পাৰে ৰাইট নিশ্চয় পাল্টি হৈ দিও লুজ loose okay loose pura loose ঠিক আছে sure loose bas so okay loose bas ढीला loose ढीला ইয়াতে বিষ আছিল না এইখিনি আছে এইখিনি কৰি দিও বাস ঠিক আছে ढीला ढीला लूज
এতিয়া খোজকাঢ়ি চাওক আপুনি কেনেকুৱা লাগিছে Big com? Big com is a Sure? sure.